হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ ইনফো অসমৰ নতুন এটা ভিডিঅ'লৈ। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম যোৱাকালি যিটো হেল্পলাইন নাম্বাৰ মুকলি কৰি দিয়া হৈছিল অসম চৰকাৰৰ ফালৰ পৰা অসমৰ বাহিৰত আবদ্ধ হৈ থকা লোকসকলৰ সাহায্যৰ বা সহায়ৰ অৰ্থে। সেই নাম্বাৰটোত কল কৰাৰ পাছত যিটো SMS আহিছিলে আৰু SMSত এটা লিংক আহিছিলে, সেই লিংকটোত ক্লিক কৰাৰ পাছত আপোনালোকে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব বা কি কি তথ্য সন্নিৱিষ্ট কৰিব সেইকেইটা সকলো মই এইটো ভিডিঅ'ত আলোচনা কৰিম। চ' ভিডিঅ'টো আপোনালোকে অকণো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে বেলেগৰ লগত শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলত প্ৰথমবাৰ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো এতিয়া হওক ভিডিঅ'ৰ মাজলৈ। প্ৰথমতে মই যিটো হেল্পলাইন নাম্বাৰত ফোন কৰাৰ পাছত SMS আহে, সেই SMSটো দেখুৱাব বিচাৰিছোঁ। মই যোৱাকালি ফোন কৰিছিলোঁ, মোৰ ফ্ৰেণ্ড এজন অসমৰ বাহিৰত আছিলে, তাৰ কাৰণে মই ফোনটো কৰিছিলোঁ। ফোন কৰাৰ পিছত মোক এইটো SMS আহিছিলে কিন্তু লিংকটো অহা নাছিলে। মই এতিয়া আজি এই লিংকটো আহিছে 12:29 আৰু আহিছে নাম্বাৰটো, মই যিটো নাম্বাৰৰ পৰা কল কৰিছিলোঁ সেই নাম্বাৰটো লগত লৈ পেলাই লিংক আহিছে। তো সেইটো ক্লিক কৰিব লাগিব। আপোনালোকে যদি ফৰ্মটো ফিল আপ কৰিব বিচাৰে তেনেহ'লে সেই লিংকটো প্ৰথমতে ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পাছত অপেন যিটো অপশ্যন দেখা পাইছে অপেনত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ব্ৰাউজাৰ কমফৰ্টেবল হয় সেই ব্ৰাউজাৰটো অপেন কৰিব। মই ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি আছোঁ। এতিয়া চাওক ইয়াত লিংকটো অপেন হৈ গৈছে। অপেন হোৱাৰ পিছত আপুনি এটা ইমেইল আইডি দেখা পাইছে আৰু তিনিজন ব্যক্তিৰ নাম ইয়াত দেখা পাব আৰু তিনিটা কণ্টেক্ট নাম্বাৰ। তো অলপ তলত যাব আছে মাই ডিক্লিয়াৰেশ্যন। ইয়াত তিনিটা ডিক্লিয়াৰেশ্যন আছে, মই অসমৰ স্থায়ী বাসিন্দা, 2 আছে বৰ্তমান মই অসমৰ বাহিৰত আছোঁ, আৰু 3 দিয়া আছে মোৰ পাৰিবাৰিক আয় প্ৰতিবৰ্ষে 5,00,000 কম। যদি আপোনাৰ পাৰিবাৰিক আয় যিটো আছে 5,00,000 কম হয় তেনেহ'লে আপুনি এইটোৰ দ্বাৰা সহায় পাব। আৰু তিনিটা টিক মাৰ্ক লগাই দিব লাগিব। আপুনি টিক মাৰ্ক লগোৱাৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব, আছে মাই পাৰ্চনেল ডিটেইলছ। ইয়াত আপোনাৰ নামটো দিব, যেনেদৰে বেংকৰ একাউণ্টত আপোনাৰ নামটো আছে ঠিক তেনেদৰে এণ্টাৰ কৰিব আৰু জেণ্ডাৰটো ছিলেক্টৰ পৰা টিক মাৰ্ক লগাই দিব। লগোৱাৰ পিছত আপুনি এজটো বহুৱাই দিব ইয়াত, আৰু অকুপেশ্যন যিটো আছে আপুনি যদি কাম কৰি আছে লেবাৰ দিব বা যদি পঢ়ি আছে ষ্টুডেণ্ট দিব, আৰু যদি বিজনেছ কৰিছে তেনেহ'লে বিজনেছ দি দিব ইয়াত। ইয়াৰ পিছত মাই প্ৰেজেণ্ট এড্ৰেছ হোৱাৰ আই এম কাৰেণ্টলি ষ্টেয়িং, আপোনাৰ যিটো এড্ৰেছ বৰ্তমান যোনটো ঠাইত আপুনি আছে সেই ঠাইৰ এড্ৰেছটো দি দিব। প্ৰেজেণ্ট এড্ৰেছ, প্ৰেজেণ্ট পিনক'ডটো আপুনি ইয়াত এণ্টাৰ কৰি ল'ব, আৰু যদি নাজানে তেনেহ'লে গেট মাই কাৰেণ্ট লোকেশ্যন ইয়াৰ ওপৰত ক্লিক কৰিলে সেই ঠাইৰ লোকেশ্যনটো ইয়াত অট'মেটিক ফিল হৈ যাব। আৰু যদি নহয় তেনেহ'লে আপুনি মেনুৱেলি ইয়াত টাইপ কৰি ল'ব। ইয়াত আছে ছিলেক্ট প্ৰেজেণ্ট ষ্টেট, আপুনি ক্লিক কৰি আপোনাৰ যোনটো ষ্টেটত আছে সেই ষ্টেটটোৰ নামটো আপুনি ইয়াত এণ্টাৰ কৰি ল'ব। মই এক্সাম্পলৰ কাৰণে দেখুৱাই আছোঁ। ইয়াৰ পিছত যিটো ডিষ্ট্ৰিক্টৰ নাম হয় সেই ডিষ্ট্ৰিক্ট নামটো আপুনি ইয়াৰ পৰা চুজ কৰি ল'ব। ইয়াৰ পিছত মেনুৱেলি ইয়াত টাইপ কৰি ল'ব বাকী যিকেইটা এড্ৰেছ আছে। আৰু এটা অপশ্যন আছে চাওক, ইয়াত আছে ফেমিলি মেম্বাৰ ষ্টেয়িং উইথ মি কাৰেণ্টলি। যদি আপোনাৰ সৈতে পৰিয়ালৰ আন সদস্যসকলো আছে তেনেহ'লে ইয়াত নাম দিব পাৰে, আৰু তলত এজ দিব আৰু ৰিলেশ্যনটো ইয়াৰ পৰা ছিলেক্ট কৰিলোঁ। যদি আপোনাৰ কোনোবা লগত আছে সেই মানুহজনৰ নাম আৰু ৰিলেশ্যনটো দি দিব। তো এনেকুৱা আপুনি 5 মানুহ এড কৰিব পাৰিব। ইয়াৰ পিছত আৰু আছে অপশ্যন চাওক, এন ইমিডিয়েট ফেমিলি মেম্বাৰ কাৰেণ্টলি ষ্টেয়িং ইন আছাম ফৰ ভেৰিফিকেশ্যন পাৰ্পজ। তো এজন পৰিয়ালৰ সদস্য যিজন অসমত আছে, ধৰি লওক আপোনাৰ দেউতাক ঘৰত আছে এতিয়া, সেই দেউতাকৰ নামটো আপুনি ইয়াত দি দিব, বা আপোনাৰ ককাই ঘৰত আছে ককাইৰ নামটো দি দিব, বা মাকৰ নামটো দি দিব ইয়াত, যোনজন এতিয়া বৰ্তমান অসমত আছে। ইয়াৰ পিছত জেণ্ডাৰটো দিব, এজ দিব, মোবাইল নাম্বাৰ দিব আৰু সম্পৰ্কটো ইয়াৰ পৰা চুজ কৰি ল'ব। চুজ কৰাৰ পাছত আপুনি এড্ৰেছটো ইয়াত দি দিব। এড্ৰেছ দিয়াৰ পিছত আপুনি যোনটো ডিষ্ট্ৰিক্টত আপোনাৰ ঘৰ সেই ডিষ্ট্ৰিক্টৰ নামটো ইয়াৰ পৰা বাছি লৈ ল'ব আৰু পিনক'ডটো ইয়াত এণ্টাৰ কৰি দিব। পিনক'ড এণ্টাৰ কৰাৰ পাছত আছে পুলিচ ষ্টেচনৰ নাম, আপোনাৰ থানা যিটো হয় সেই থানাৰ নামটো ইয়াত দি দিব। গ্ৰাম পঞ্চায়ত, আপোনাৰ যিখন পঞ্চায়ত হয় পঞ্চায়তৰ নাম ইয়াত দি দিব। ইয়াৰ পিছত আপোনাৰ ডেভেলপমেণ্ট ব্লক যিটো উন্নয়ন খণ্ড, সেই উন্নয়ন খণ্ডৰ নাম ইয়াত দিব। আৰু লাষ্ট যিটো ষ্টেপ আছে সেইটো আছে চাওক বেংক ডিটেইলছ। তো বেংক ডিটেইলছত আপোনাৰ IFSC কোড প্ৰথমতে দিব ইয়াত, আৰু আপোনাৰ একাউণ্ট নাম্বাৰটো ইয়াত দি দিব আৰু কনফাৰ্ম কৰিব আকৌ একাউণ্ট নাম্বাৰ ইয়াত দি পেলাই। তো এইটো হৈ গ'ল। হোৱাৰ পিছত আপুনি ইয়াত দুটা ডিক্লেৰেশ্যন আছে, এই ডিক্লেৰেশ্যনকেইটা পঢ়ি চাব এবাৰ। 1 আছে, মই স্বীকাৰ কৰিছোঁ যে ওপৰত উল্লেখিত তথ্যসমূহ সত্য আৰু এই তথ্যসমূহ কোনো ধৰণে ভুলভাৱে উপস্থাপন কৰা নাই, টিক মাৰ্ক দিব। আৰু 2 যিটো আছে, মই জ্ঞাত যে ভুলকৈ তথ্য উপস্থাপন কৰাটো অপৰাধ আৰু যদি ভুলকৈ কোনো ধৰণৰ তথ্য উপস্থাপন কৰিছোঁ তেন্তে ইয়াৰ বাবে মই তথা মোৰ পৰিয়ালবৰ্গ
অসম চৰকাৰৰ দ্বাৰা প্ৰদান কৰা লাভালাভৰ পৰা বঞ্চিত হ'বলৈ প্ৰস্তুত, টিকমাৰ্ক দিব। দিয়াৰ পিছত ছাবমিট ৰিকুৱেষ্টত ক্লিক কৰি দিব, ছাবমিট কৰি দিব, তেতিয়াহ'লে আপোনাৰ ফৰ্মটো ছাবমিট হৈ যাব। তো আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে বেলেগৰ লগত শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলত নতুন আহিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।